বুকিং আপোনাৰ ভালেখিনি বুকিং হৈছে, আমাৰ এতিয়ালৈ 400 প্লাছ বুকিং হৈ গৈছে। মানে আগৰ তুলনাতকৈ বেছি এতিয়া বেটাৰ হৈ গৈছে, মানে আগতকৈ। আগৰ মুভিবোৰত মানে কি বুকিং নাথাকেই, এটা হয় বাঢ়িছেহে, মানে কণ্ট্ৰভাৰ্চিয়েল হোৱাৰ পিছত এইটো মানে কি এনেকুৱা হৈছে, এডভাৰটাইজহে হৈ গৈ আছে বস্তুটো, তো বাঢ়িছেহে। না না, প্ৰতিটো ছবিগৃহতে মানে অলৰেডি অলমষ্ট বুকিং ফুল হৈছে, আমাৰ ইয়াতো ভালেই হৈছে বুকিং। বুকিং আপোনাৰ ভালেখিনি বুকিং হৈছে, আমাৰ এতিয়ালৈ 400 প্লাছ বুকিং হৈ গৈছে। মানে আগৰ তুলনাতকৈ বেছি এতিয়া বেটাৰ হৈ গৈছে, মানে আগতকৈ। আগৰ মুভিবোৰত মানে কি বুকিং নাথাকেই, এটা হয় বাঢ়িছেহে, মানে কণ্ট্ৰভাৰ্চিয়েল হোৱাৰ পিছত এইটো মানে কি এনেকুৱা হৈছে, এডভাৰটাইজহে হৈ গৈ আছে বস্তুটো, তো বাঢ়িছেহে। না না, প্ৰতিটো ছবিগৃহতে মানে অলৰেডি অলমষ্ট বুকিং ফুল হৈছে, আমাৰ ইয়াতো ভালেই হৈছে বুকিং। বুকিং আপোনাৰ ভালেখিনি বুকিং হৈছে, আমাৰ এতিয়ালৈ 400 প্লাছ বুকিং হৈ গৈছে। মানে আগৰ তুলনাতকৈ বেছি এতিয়া বেটাৰ হৈ গৈছে, মানে আগতকৈ। আগৰ মুভিবোৰত মানে কি বুকিং নাথাকেই, এটা হয় বাঢ়িছেহে, মানে কণ্ট্ৰভাৰ্চিয়েল হোৱাৰ পিছত এইটো মানে কি এনেকুৱা হৈছে, এডভাৰটাইজহে হৈ গৈ আছে বস্তুটো, তো বাঢ়িছেহে। না না, প্ৰতিটো ছবিগৃহতে মানে অলৰেডি অলমষ্ট বুকিং ফুল হৈছে, আমাৰ ইয়াতো ভালেই হৈছে বুকিং। বুকিং আপোনাৰ ভালেখিনি বুকিং হৈছে, আমাৰ এতিয়ালৈ 400 প্লাছ বুকিং হৈ গৈছে। মানে আগৰ তুলনাতকৈ বেছি এতিয়া বেটাৰ হৈ গৈছে, মানে আগতকৈ। আগৰ মুভিবোৰত মানে কি বুকিং নাথাকেই, এটা হয় বাঢ়িছেহে, মানে কণ্ট্ৰভাৰ্চিয়েল হোৱাৰ পিছত এইটো মানে কি এনেকুৱা হৈছে, এডভাৰটাইজহে হৈ গৈ আছে বস্তুটো, তো বাঢ়িছেহে। না না, প্ৰতিটো ছবিগৃহতে মানে অলৰেডি অলমষ্ট বুকিং ফুল হৈছে, আমাৰ ইয়াতো ভালেই হৈছে বুকিং। বুকিং আপোনাৰ ভালেখিনি বুকিং হৈছে, আমাৰ এতিয়ালৈ 400 প্লাছ বুকিং হৈ গৈছে। মানে আগৰ তুলনাতকৈ বেছি এতিয়া বেটাৰ হৈ গৈছে, মানে আগতকৈ। আগৰ মুভিবোৰত মানে কি বুকিং নাথাকেই, এটা হয় বাঢ়িছেহে, মানে কণ্ট্ৰভাৰ্চিয়েল হোৱাৰ পিছত এইটো মানে কি এনেকুৱা হৈছে, এডভাৰটাইজহে হৈ গৈ আছে বস্তুটো, তো বাঢ়িছেহে। না না, প্ৰতিটো ছবিগৃহতে মানে অলৰেডি অলমষ্ট বুকিং ফুল হৈছে, আমাৰ ইয়াতো ভালেই হৈছে বুকিং। বুকিং আপোনাৰ ভালেখিনি বুকিং হৈছে, আমাৰ এতিয়ালৈ 400 প্লাছ বুকিং হৈ গৈছে। মানে আগৰ তুলনাতকৈ বেছি এতিয়া বেটাৰ হৈ গৈছে, মানে আগতকৈ। আগৰ মুভিবোৰত মানে কি বুকিং নাথাকেই, এটা হয় বাঢ়িছেহে, মানে কণ্ট্ৰভাৰ্চিয়েল হোৱাৰ পিছত এইটো মানে কি এনেকুৱা হৈছে, এডভাৰটাইজহে হৈ গৈ আছে বস্তুটো, তো বাঢ়িছেহে। না না, প্ৰতিটো ছবিগৃহতে মানে অলৰেডি অলমষ্ট বুকিং ফুল হৈছে, আমাৰ ইয়াতো ভালেই হৈছে বুকিং।